নমস্কাৰ ষ্টুডিঅ'ত মই প্ৰাঞ্জল শিৱসাগৰ অসামৰিক চিকিৎসা মহাবিদ্যালয়ত উত্তপ্ত পৰিস্থিতি এটি নৱজাতকৰ মৃত্যুৰ পাছতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে শিৱসাগৰ অসামৰিক চিকিৎসালয়ত নৱজাতকৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতি আৰু শনিবাৰে নিশা চিকিৎসালয়খনত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় নার্সে চিকিৎসা নকৰাৰ অভিযোগ ভুক্তভোগীৰ আৰু নার্সে তন্তমন্ত কৰিবলৈ কৰাৰহে অভিযোগ আৰু শিৱসাগৰ অসামৰিক চিকিৎসালয়ত এতিয়া সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ এটি নৱজাতকৰ মৃত্যু হোৱাৰ পাছতেই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে চিকিৎসালয়খনত শিৱসাগৰ নহৰৰ ঢাই আলিৰ ৰুমা বেগমক যোৱা 3 নৱেম্বৰৰ নিশা প্ৰায় 10 বজাত শিৱসাগৰ অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছিল আৰু ৰুমা বেগম আৰু হাকিমুল আলিৰ এটি পুত্ৰ সন্তান জন্ম হৈছিল পুৱতি নিশা প্ৰায় 3:30 বজাত আৰু শিশুটিৰ জন্ম হোৱাৰ পাছতেই স্বাস্থ্যৰ অৱনতি ঘটিছিল শিশুটিৰ স্বাস্থ্য অৱনতি হোৱাৰ পাছতেই মাতৃয়ে এই কথা জনাইছিল চিকিৎসালয়ত থকা নাৰ্ছক কিন্তু মাতৃৰ যি অভিযোগ আছিল সেই অভিযোগক কোনো ধৰণৰ গুৰুত্ব নিদি নাৰ্ছসকলে মাতৃক উপদেশ দিলে তন্তমন্ত কৰিবৰ বাবে আৰু তাৰ কিছু সময়ৰ পাছতেই স্বাস্থ্যৰ অধিক অৱনতি ঘটি মৃত্যুমুখত পৰে সেই নৱজাতক শিশুটো আৰু সম্প্ৰতি মাতৃয়ে এতিয়া অভিযোগ কৰিছে যে চিকিৎসকৰ আৰু নাৰ্ছকৰ্মীৰ গাফিলতিৰ বাবে সংঘটিত হ'ল এই হৃদয় বিতাৰক ঘটনাটো চিকিৎসা কৰ্মীৰ গাফিলতিৰ বাবেই নৱজাতক শিশুটো মৃত্যুমুখত পৰিল বুলি এতিয়া অভিযোগ মাতৃৰ আৰু শুনাব বিচাৰিছো ঘটনা সন্দৰ্ভত অভিযুক্ত সেই ভুক্তভোগী মাতৃগৰাকীৰ মন্তব্য আপোনাৰ 3:30-4 বজাৰ পৰা ল'ৰাটো আপোনাৰ গাখীৰ চাখি নাখায় খুব কান্দিছে আপোনাৰ 3 তাৰিখে ৰাতি আপোনাৰ 10:55 বজাত আহি লৈছিলোহি আপোনাৰ ৰাতিপুৱা সময়ত 3:14 বজাত আপোনাৰ ল'ৰাটো জন্ম হৈছে জন্ম হৈ আপোনাৰ লেবাৰ মাৰ পৰা তালৈ পঠিয়াইছে কালি ৰাতিপুৱা আপোনাৰ 7:30 বজাত যোৱা ৰাতিপুৱা তালৈ 7:30 বজাত পঠিয়ালে দিনটো ভালেই আছে আজিৰ দিনটো ভালেই যোৱা ৰাতিও ভাল আছে আপোনাৰ আজি এতিয়া পিছবেলা 3:00 বজাৰ পৰা ল'ৰাটো খুব মানে সুগীয়া সুগীয়া কান্দিছে তাই নাৰ্ছগৰাকীক মাতি আনি মই সুধিলোহি যে বাইদেউ ল'ৰাটো এনেকৈ কিয় কান্দিছে কালি বাৰু ভালকৈ কান্দি আছে তেতিয়া নাৰ্ছগৰাকীয়ে ক'লে যে একো নহয় ল'ৰাটোৱে খুব পিহাহত আছে নেকি বোলে সেইকাৰণে ভোকতে ল'ৰাটো এনেকৈ কান্দিছে বুলি ক'লে কণাত দেখি তাৰপৰা মই আকৌ ৰখালোঁ গাখীৰ চাখি খোৱাবলৈ ল'লোঁ ল'ৰাটো গাখীৰ মুখতে নলয় তাৰপিছত আকৌ 1/2 ঘণ্টামান পিছত মই আকৌ নাৰ্ছগৰাকীক মাতিলোঁগৈ মতাৰ লগে লগে নাৰ্ছগৰাকীয়ে চাই বুলি ক'লে আমি একো কৰিব নোৱাৰিম আপোনালোকে এটা কাম কৰক ICU ৰুমত চিলড্ৰেনৰ আপোনাৰ নাৰ্ছ আছে স্পেচিয়েল হওক তেখেতলোকক দেখাওক নহ'লে আপুনি ইমাৰ্জেঞ্চিত কোন মৃন্ময় ভৰিয়ানে কিবা ডক্টৰজন নাম ক'লে তেখেতক এবাৰ দেখাই লওক বোলে তেখেতে আপোনালোকক কিবা এটা চলিউশ্যন দিব পাৰে আমি দিব নোৱাৰোঁ তেখেতলোকে যদি কিবা বেজি দিয়ে তেতিয়া আমি দিব পাৰিম এনেকৈ ক'লে বোলো ঠিক আছে হ'ব তেতিয়া আমাৰ মানুহজনে দৌৰাদৌৰিকৈ গ'ল গৈ বুলি মৃন্ময় ছাৰক সুধিলেগৈ তেতিয়া ছাৰে ক'লে একো নহয় বোলে তেতিয়া বেবী নিয়া নাইকিয়া একো নহয় বোলে আপুনি খুব কওক গাখীৰ খোৱাওকগৈ মাকৰ গাখীৰটো দিয়ক বোলে গাখীৰ বাবে সেইটো একো নাইকিয়া পেটটো ভৰিলে ল'ৰাটোৱে নেকানে তেতিয়া মোক গৈ ক'লেগৈ মই এতিয়া গাখীৰ খোৱাব লৈছোঁ ল'ৰাটোৱে গাখীৰ মুখতো নলয় ল'ৰাটোৱে গাখীৰ নেখায়ো খুব মানে মুখেদি কিনাৰ কিনে ওলাই গৈছেগৈ তেতিয়া মই ক'লোঁ নহয় ল'ৰাটো পোলা হৈ আহিছে তেতিয়া মই ক'লোঁ মই নহয় বোলো মই এবাৰ ল'ৰাটোক ডক্টৰজনৰ ওচৰলৈ লৈ যাওঁ তেতিয়া মই ডক্টৰজনৰ ওচৰলৈ নিব লওঁতে ল'ৰাটোৱে আৰু জোচে চেচে কান্দিছে তেতিয়া মই আপোনাৰ লেবাৰ ৰুমৰ কিনাৰত যে ICU আছে যে বেবী যে মই ICU-ত সোমোৱাব লৈছিলোঁ তাৰে তাৰপৰাই নাৰ্ছজনী ওলাই আহি বুলি মোক কৈছেহি যে ইয়াত একো নাচায় এইবোৰ আপোনালোকে আগতে ডক্টৰক দেখাওকগৈ ডক্টৰে লিখি দিলেহে আমি ইয়াত বোলে আমি চাব পাৰিম তেখেতলোকে লিখাই নগৈ কি প্ৰব্লেম হৈছে আমাক সোমাবলৈ নিদিলে বেবীটোতো নুচুলে আমাক ভিতৰলৈ যাবলৈ নিদিলে আপোনাৰ 3:30-4:30 বজাৰ পৰা ল'ৰাটো আপোনাৰ